শেষ খবৰ মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু সন্ধিয়া 7 বজাৰ লগে লগে আৰম্ভ হ'ব ভাৰত শ্ৰীলংকাৰ মাজৰ অন্তিমখন টি-20 মেচ। ইতিমধ্যে ভাৰতে জয়ৰ অৰ্থাৎ শৃংখলা দখল কৰিছে যদিও ভাৰতে এবাৰ ক্লিন সুইপ কৰিবৰ কাৰণে সাজু হৈছে টিম ইণ্ডিয়া। অন্য এটা শ্ৰীলংকাই নিজৰ আত্মসন্মান ৰক্ষাৰ বাবে আজি তেওঁলোকে যুদ্ধত নামিব ভাৰতৰ বিৰুদ্ধে। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এই বিশেষ খবৰটো মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু আৰম্ভ হ'ব টি-20 শৃংখলাৰ অন্তিমখন মেচ। আৰম্ভ হ'ব ইণ্ডিয়া শ্ৰীলংকাৰ অন্তিমখন টি-20 মেচ। শ্ৰীলংকাক ক্লিন সুইপ কৰিবৰ কাৰণে সাজু হৈছে টিম ইণ্ডিয়া। অন্যহাতে সন্মান ৰক্ষাৰ বাবে যুঁজত নামিব শ্ৰীলংকা, কিয়নো তিনিখন মেচৰ পৰা ইতিমধ্যে দুখনত জয়লাভ কৰিছে ভাৰতে। ইতিমধ্যে দুখন মেচত জয়লাভ কৰি ভাৰতে শৃংখলা দখল কৰিছে টিম ইণ্ডিয়াই। আৰু আজিৰ যিখন খেল আছে, এই খেলখনত ভাৰতে জয়লাভ কৰি শ্ৰীলংকাক ক্লিন সুইপ কৰিবৰ কাৰণে টিম ইণ্ডিয়াই ৰণনীতি বনাইছে। শৃংখলা দখলৰ পাছতেই টিম ইণ্ডিয়াৰ কিছু সাল সলনি কৰাৰ সম্ভাৱনা আছে। শিৱম দুবে খেলোৱাৰ সম্ভাৱনা আছে ৰিংকু সিঙৰ পৰিৱৰ্তে। এফালে ৰিয়ান পৰাগক লৈ অধিক আশাবাদী হৈ পৰিছে টিম ইণ্ডিয়া। অসম সন্তান ৰিয়ান পৰাগক লৈ আশাবাদী হৈ পৰিছে টিম ইণ্ডিয়া। ৰিয়ানৰ শেহতীয়া অৱতাৰক লৈ ক্ৰিকেট বিশ্বত চলিছে চৰ্চা। প্ৰাক্তন অলৰাউণ্ডাৰ ইৰফান পাঠানে ৰিয়ান পৰাগক লৈ কৰিছে বিশেষ মন্তব্য। অন্য নতুন খেলুৱৈতকৈ বলিং প্ৰতিভাৰ বাবে অধিক অগ্ৰাধিকাৰ দিয়া হ'ব ৰিয়ান পৰাগক। ICCৰ অভিজ্ঞ আম্পায়াৰ ৰিচাৰ্ড কেটেলব্ৰাগৰো উচ্চ প্ৰশংসা ৰিয়ানক। শচীন তেণ্ডুলকাৰৰ দৰে ৰিয়ানে স্পিন খুব সুন্দৰকৈ কৰিব জানে বুলি এইবাৰ আন্তঃৰাষ্ট্ৰীয় অভিজ্ঞ এগৰাকী আম্পায়াৰে মন্তব্য কৰিছে ৰিয়ানক লৈ। আৰু অসম সন্তান ৰিয়ান পৰাগক লৈ ক্ৰিকেট বিশ্বত চৰ্চা চলিছে, কিয়নো ৰিয়ান পৰাগক শ্ৰীলংকা শৃংখলাত নিৰ্বাচন কৰাক লৈ সমগ্ৰ দেশত যিসকল অভিজ্ঞ ক্ৰিকেটাৰ আছিল তেওঁলোকে সমালোচনা কৰিছিল যে ৰিয়ান পৰাগক কিয় নিৰ্বাচন কৰিছে শ্ৰীলংকা ভ্ৰমণৰ কাৰণে। কিন্তু এই যি সমালোচনা আছিল, এই সমালোচনাৰ কাৰো উত্তৰ দিয়া নাছিল মুখেৰে নতুন প্ৰশিক্ষক গৌতম গম্ভীৰ আৰু নতুন অধিনায়ক সূৰ্য কুমাৰ যাদৱে। কিন্তু কথাৰে নহয় কামেৰে তাৰ উচিত প্ৰত্যুত্তৰ দিলে ৰিয়ানক সদ ব্যৱহাৰ কৰি, কিয়নো ৰিয়ান পৰাগক বলিং কৰাৰ সুবিধা প্ৰদান কৰিছিল যিখন খেল অতি গুৰুত্বপূৰ্ণ খেল আছিল, প্ৰথমখন খেল, কিয়নো সেইখন খেল গৌতম গম্ভীৰৰ কাৰণে ভাৰতীয় প্ৰশিক্ষক হিচাপে প্ৰথমখন খেল, আনহাতে অধিনায়ক হিচাপে সূৰ্য কুমাৰ যাদৱৰ আছিল প্ৰথমখন খেল, যিখন খেলত ভাৰতে জয় হোৱাটো অতিকৈ প্ৰয়োজন, ভাৰতীয় দল জয় হোৱাটো অতিকৈ প্ৰয়োজন সূৰ্য কুমাৰ যাদৱৰ বাবে। অন্যহাতে নৱনিৰ্বাচিত প্ৰশিক্ষক গৌতম গম্ভীৰৰ বাবে। কিন্তু সেইখন খেলত অতি গুৰুত্বপূৰ্ণ, একেবাৰে খেলৰ শেষৰ মমেণ্টত, যিটো মমেণ্টত কোনো এটা দল জিকিব নে হাৰিব সকলো সিদ্ধান্ত নিৰ্ভৰ কৰে, একেবাৰে খেলৰ শেষত, কিন্তু সেই খেলৰ অন্তিম মুহূৰ্তত 17 অভাৰত ৰিয়ান পৰাগক বল কৰিবলৈ দিছিল। আৰু সকলোকে আচৰিত কৰি ৰিয়ান পৰাগে মাত্ৰ 1 অভাৰ 2টা বলত 3টা উইকেট দখল কৰিছিল। আৰু তাৰ পাছতেই সমগ্ৰ বিশ্বজুৰি ৰিয়ান পৰাগৰ বলিং প্ৰতিভাক লৈ চৰ্চা চলিলে। আৰু লগে লগে সমালোচনাৰ উচিত প্ৰত্যুত্তৰ দিলে ৰিয়ান পৰাগক বল কৰাৰ সুবিধা প্ৰদান কৰি গৌতম গম্ভীৰ আৰু সূৰ্য কুমাৰ যাদৱে। আৰু ইয়াৰ পাছতে ৰিয়ান পৰাগক লৈ অধিক আশাবাদী হৈ পৰিছে টিম ইণ্ডিয়া, অধিক আশাবাদী হৈ পৰিছে নতুন প্ৰশিক্ষক গৌতম গম্ভীৰ আৰু নতুন অধিনায়ক সূৰ্য কুমাৰ যাদৱে। ইতিমধ্যে সূৰ্য কুমাৰ যাদৱে ৰিয়ান পৰাগক লৈ তেওঁ বহুকেইটা মন্তব্য কৰি গৈছে যে ৰিয়ান পৰাগ টিম ইণ্ডিয়াৰ এটা এক্স ফেক্টৰ হোৱা হ'ব পাৰে বুলি তেওঁ কৈছে, কিয়নো ৰিয়ান পৰাগে এনে কিছুমান খেল দেখুৱাব পাৰে যিবোৰ খেলত টিম ইণ্ডিয়াক তেওঁ এনে কিছুমান বিপদৰ পৰা উদ্ধাৰ কৰাৰ শক্তি ৰিয়ান পৰাগৰ আছে বুলি ইতিমধ্যে সূৰ্য কুমাৰ যাদৱে মন্তব্য দি গৈছে। ইফালে যদি চোৱা যায়, শেহতীয়াভাৱে ইৰফান পাঠানে ৰিয়ান পৰাগক লৈ মন্তব্য কৰিছে যে ৰিয়ান পৰাগে অন্য যিসকল নতুন চামৰ বা নৱ যিসকল ক্ৰিকেটাৰ টিম ইণ্ডিয়াত স্থান পাবৰ কাৰণে যিসকল ক্ৰিকেটাৰে বা যিসকল নতুন ক্ৰিকেটাৰে তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে নিজৰ শ্ৰেষ্ঠতাৰ প্ৰতিভা দেখুৱাবৰ কাৰণে, সকলোৱে এটা চান্স বিচাৰি আছে, সেই সময়ত ৰিয়ান পৰাগে কিন্তু টিম ইণ্ডিয়াত সুবিধা পাবৰ কাৰণে, ৰিয়ান পৰাগৰ এটা বিশেষ প্ৰতিভা হ'ল সেইটো বলিং, আৰু যাৰ বাবে তেওঁ মন্তব্য কৰিছে যে ৰিয়ান পৰাগে
অন্য যিকোন নতুন ক্রিকেটার আছে তেওলোকতকৈ অধিক অগ্রাধিকার পাব আৰু ইয়াৰ মূল কাৰণ হৈছে ৰিয়ান পৰাগৰ নতুন অবতার কিয়নো ৰিয়ান পৰাগৰ যি নতুন অবতার সেয়া প্ৰতিগৰাকী ক্রিকেটারে দেখিছে বিশ্বৰ প্ৰতিগৰাকী ক্রিকেটারে দেখিছে আনকি পাঁচটাকৈ সিজন খেলা পাঁচটাকৈ সিজনত আইপিএলত ভাগ লোৱা ৰাজস্থান ৰয়েলছেও গম পোৱা নাছিল যে ৰিয়ান পৰাগ ইমান এগৰাকী সুন্দৰ ভাল বলাৰ কিয়নো ৰিয়ান পৰাগৰ প্ৰথমখন খেল আৰু দ্বিতীয়খন খেল শ্ৰীলংকাৰ বিৰুদ্ধে তেওঁ যিটো গতিত তেওঁ স্পিন কৰিছিল যিটো গতিত তেওঁ বলৰ বল তেওঁ টাৰ্ণ লোৱাইছিল যিটো গতিত বলৰ তেওঁ গতি সলনি কৰিছিল তাক লৈ সকলো আচৰিত হৈ পৰিছিল সকলো আচৰিত হৈ পৰিছে কিয়নো প্ৰথমখন আৰু দ্বিতীয়খন খেলত কোনো এগৰাকী স্পিনাৰে বল স্পিন কৰিব পৰা নাছিল তেওঁলোকে বল টাৰ্ণ লোৱাব পৰা নাছিল তাত ৰিয়ান পৰাগে এনে কিছু আচৰিত বল টাৰ্ণ লোৱাই দেখুৱালে তাক লৈ এতিয়া সমগ্ৰ বিশ্বজুৰি চৰ্চা চলিছে আৰু যদি চোৱা যায় তেন্তে আজিৰ যিখন খেল এই খেলখনত শ্ৰীলংকাক আজি ক্লিন চুইপ কৰিবৰ কাৰণে টীম ইণ্ডিয়া সাজু হৈছে আৰু সামান্য পৰিমাণে টীম ইণ্ডিয়াত আজি সাল সলনি হোৱাৰ সম্ভাৱনা আছে হয়তো ৰিংকু সিঙৰ পৰিৱৰ্তে শিৱম দুবেক চান্স দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো শেহতীয়া যি দুখন খেল আছিল এই দুয়োখন খেলতে ৰিংকু সিঙৰ যি পাৰফৰ্মেঞ্চ এই পাৰফৰ্মেঞ্চ আশানুৰূপ হোৱা নাছিল কিয়নো যদিও বেট ধৰিবৰ কাৰণে ৰিংকু সিঙে সুবিধা পোৱা নাই কিন্তু তেওঁ অতিমাত্ৰা তেওঁ ফিল্ডিং তেওঁ ভুল ফিল্ডিং কৰিছিল অতিশয় তেওঁ ফিল্ডিং বেয়া কৰিছিল যাৰ বাবে হয়তো শিৱম দুবেক হয়তো ৰিংকু সিঙৰ পৰিৱৰ্তে চান্স দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইফালে যদি চোৱা যায় তেন্তে একেদৰে থাকিব ৰিয়ান পৰাগ আজিৰ খেলতো যি ৰিয়ান পৰাগৰ পূৰ্বৰ যি সাধাৰণ বলাৰ অৰ্থাৎ যিসকল টীম ইণ্ডিয়াৰ ৰেগুলাৰ বলাৰ আছিল ৰেগুলাৰ বলাৰৰ দৰে আজিও ৰিয়ান পৰাগক বলিং কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰিব অৰ্থাৎ যোৱা শেহতীয়া খেলখনত দেখা পাইছিল আপোনালোকে দুই নম্বৰ টি টুৱেণ্টি মেটছখনত যে ৰিয়ান পৰাগক এগৰাকী ৰেগুলাৰ বলাৰৰ দৰে চাৰিটা অভাৰ কৰিবলৈ দিলে চাৰিটা অভাৰ কৰিবলৈ দিছে ৰিয়ান পৰাগক এনে নহয় যে অন্য বলাৰৰ দৰে কেৱল এক অভাৰ কৰিবলৈ দিলে বা দুই অভাৰ তেওঁ ৰিয়ানক বল মাৰিব দিলে তেনেকুৱা নহয় ৰিয়ান পৰাগে চাৰি অভাৰ কৰিব দিলে আৰু সেই চাৰি অভাৰতে ৰিয়ান পৰাগে ভাল পাৰফৰ্মেঞ্চ দেখুৱালে কিয়নো যদিও ৰিয়ান পৰাগে উইকেট পোৱা নাছিল কিন্তু যদি উইকেটৰ ৰিয়ান পৰাগৰ যদি বলিং ইকনমি চোৱা যায় তেন্তে বলিং ইকনমিৰ ৰিয়ান পৰাগৰ অন্য যিকেইগৰাকী বলাৰ আছিল সেইকেইগৰাকী বলাৰতকৈ ভাল আছিল হাৰ্দিক পাণ্ডিয়াতকৈ যথেষ্ট ভাল বল কৰিছিল ৰিয়ান পৰাগে আনহাতে যদি চোৱা যায় তেন্তে অৰ্শদীপ সিঙতকৈও যথেষ্ট ভাল বল কৰিছিল ৰিয়ান পৰাগে কিয়নো ৰিয়ান পৰাগৰ যি বলিং ইকনমি যদি চায় ৰিয়ান পৰাগৰ বলিং ইকনমি প্ৰায় 7.48 আছিল অৰ্থাৎ প্ৰতিটো অভাৰত অৰ্থাৎ ৰিয়ান পৰাগে চাৰি অভাৰ বল কৰিলে চাৰি অভাৰ চৌবিছটা বলত মাত্ৰ এখন টি টুৱেণ্টি খেলত এগৰাকী বলাৰে যদি 30 ৰাণ দিছে কেৱল চাৰি অভাৰত তেন্তে সেয়া যথেষ্ট এগৰাকী ভাল বলাৰ কিয়নো এনে টি টুৱেণ্টিত এনে পৰ্যায়ো হয় বলাৰৰ যে য'ত মাত্ৰ 6টা বল মাৰিয়ে এনে বহু বলাৰ আছে যিয়ে 20-25 ৰাণলৈকে ৰাণ দিয়ে 20-30 ৰাণলৈকে ৰাণ লয় আৰু তেনে এখন খেলত ৰিয়ান পৰাগে সৰ্বমুঠ 4 অভাৰ কৰি মাত্ৰ 30 ৰাণ দিছিল য'ত ৰিয়ান পৰাগৰ বলিং ইকনমি আছিল 7.68 আৰু সেইবাবে ৰিয়ান পৰাগক লৈ এতিয়া অধিক আশাবাদী হৈ পৰিছে টীম ইণ্ডিয়া কিয়নো ভৱিষ্যতৰ টীম ইণ্ডিয়াৰ এটা অলৰাউণ্ডাৰ এগৰাকী বিশেষ অলৰাউণ্ডাৰ হিচাপে গঢ়ি তোলাৰ কথা হয়তো বিশ্ববাসীৰ লগতে ক্ৰিকেট অনুৰাগীয়ে ক্ৰিকেট বিশেষজ্ঞয়ে ইতিমধ্যে চৰ্চা কৰিছে আপোনালোকে হয়তো যদি আপোনালোকে চাইছে সামাজিক মাধ্যমত তেন্তে আপোনালোকে দেখিছে যে চৰ্চা কেনেদৰে গৌতম গম্ভীৰৰ যি ছাৰপ্ৰাইজ পেক হিচাপে ৰিয়ান পৰাগক কেনেদৰে এগৰাকী অলৰাউণ্ডাৰ হিচাপে টীম ইণ্ডিয়াত তেওঁ স্থান নিশ্চিত কৰিব বিচাৰিছে সেয়া হয়তো সকলোৱে গম পাইছে আৰু হয়তো ৰিয়ান পৰাগেই হয়তো এক্স ফেক্টৰ টীম ইণ্ডিয়াৰ বাবে গৌতম গম্ভীৰ কাৰণে বা সূৰ্য কুমাৰ যাদৱৰ কাৰণে হয়তো ৰিয়ান পৰাগে হৈ পৰিছে অসম সন্তান ৰিয়ান পৰাগে কিজানি এক্স ফেক্টৰ